তুমি মোৰ অশান্ত হৃদয়ত এমুঠি তৰা জিলমিল। এই নীলা, শুনাচোন, তুমি যেতিয়া হাঁহা এনে লাগে যেন পাহাৰৰ জৰিয়তে নামি আহে খিল খিলকৈ কোনোবা অচিন ডেকাৰ বাহিৰ সুৰত। মোৰ উদাস উদাস বুকুখনিত তুমি এপাহ হাস নাহানা, একো নোকোৱা যে। প্লিজ নীলা, কিবা এটা কোৱা না। তোমাৰ এটা মাত্ৰ শব্দৰ পিয়াসী মই। মোৰ কণ্টকময় যাত্ৰা পথত তুমি এছাতি মলয়া বতাহ। মোৰ কান্ত মনৰ কোৰহত তুমি এইটো এজাক সুখৰ বৰষুণ, য'ত তিতি বুৰি শান্ত হয় মোৰ ভাগৰুৱা দেহা। তেন্তে তুমি ইমান মৌন কিয় নীলা? নীলা, ভিজা মাটিৰ গুণ বিচাৰি লুইতৰ ইপাৰে সিপাৰে বিচৰণ কৰি ফুৰা তোমাৰেই প্ৰেমিক মই। তোমাৰ বাবেই আকাশ ভাল পাওঁ, তোমাৰ বাবেই মই বৰষুণক ভাল পাওঁ, আৰু মাত্ৰ তোমাৰ বাবেই ক্ৰমাৎ ছন্দহীন হৈ উঠা জীৱন মৰুৰ বুকুত দেখিছোঁ সেউজীয়া সপোন। যৌৱনে উত্তাল কৰা হৃদয়ৰ কথাবোৰ ক'বলৈ নালাগে দীঘলী পুখুৰীৰ পাৰ অথবা জালুকবাৰীৰ কৃষ্ণচূড়া। দুপৰীয়া আহিবা চিনাকি নৈখনৰ ঘাটলৈ, এবুকু আশাৰে ৰৈ থাকিম মৰম একাজৰি লৈ মাথো তোমালৈ। এই নীলা, শুনাচোন, মোৰ শপত, আহিবা দেই।